নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মৰস্মিতা বিজেপি নেতা মনোজ হাজৰিকা গ্ৰেপ্তাৰ অৰুণাচলী সুৰা সৰবৰাহৰ অভিযোগত শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা মনোজক 5 মে'ত ডিমৌৰ আৰক্ষীয়ে জব্দ কৰিছিল অৰুণাচলী সুৰা ভৰ্তি ট্ৰাক 1 জুনত দলীয় দায়িত্বৰ পৰা মনোজক অব্যাহতি দিছিল বিজেপিয়ে বিজেপিৰ প্ৰাক্তন ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য মনোজ হাজৰিকা ডিমৌ থানা ৰুজু হোৱা গোচৰত জামিন লাভ কৰিছিল যদিও শিৱসাগৰ থানা ৰুজু হৈ থকা পূৰ্বৰ গোচৰত গ্ৰেপ্তাৰ গোৱালপাৰা টুকুৰাত পথ দুৰ্ঘটনা কৃষ্ণ অভিমুখী ছুইফ্ট ডিজায়াৰে মহতিয়ালে পথাচাৰীক থিতাতে নিহত মফিদুল ইছলাম নামৰ পথাচাৰীজন AS01FE9388 নম্বৰৰ বাহনখনৰ খুন্দাত মৃত্যু লোকজনৰ সোণাৰী বিদ্যালয়ৰ ভয়ংকৰ ঘটনা সহপাঠীক কুকুৰীৰে আক্ৰমণ কিশোৰৰ সোণাৰীৰ বিনা পানী উচ্চ মাধ্যমিক বিদ্যালয়ত এই ঘটনা সামান্য কাজিয়াৰ পৰিণতিতে ভয়ংকৰ ঘটনা ঘটনাত গুৰুতৰভাৱে আহত দশম শ্ৰেণীৰ ছাত্ৰ পৰীক্ষিত গগৈ আক্ৰমণকাৰী কিশোৰজন নৱম শ্ৰেণীৰ ছাত্ৰ বিদ্যালয় ছুটিৰ পিছতে সংঘটিত হৈছে ঘটনা ঘটনা সন্দৰ্ভত সোণাৰী আৰক্ষী থানাৰ এজাহাৰ পৰীক্ষিত পৰিয়ালৰ ঘটনা সংঘটিত কৰি আক্ৰমণকাৰী ছাত্ৰজনৰ পলায়ন বিদ্যালয় চলি থকাৰ সময়তে শিক্ষকে সমাধান কৰিছিল দুয়োজন ছাত্ৰৰ মনোমালিন্য G7 শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰিবলৈ ইটালীলৈ ৰাওনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তৃতীয়টো কাৰ্যকালৰ প্ৰথমটো বিদেশ ভ্ৰমণ মোদীৰ একেৰাহে পঞ্চমবাৰৰ বাবে G7 শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰা বিশ্ব নেতাৰ সৈতে সুকীয়া বৈঠকতো ভাগ ল'ব প্ৰধানমন্ত্ৰী দিছপুৰ আৰক্ষীৰ অভিযানত উৎখাত এটা বৃহৎ হানি ট্ৰেপিং চক্ৰ এজন চৰকাৰী বিষয়াক প্ৰবঞ্চনাৰে ব্লেকমেইলিং চক্ৰটো পুৰা পাৰ্টি আৰু জনতাৰে ব্লেকমেইলিং কৰাৰ অভিযোগ অশ্লীল ফটো ভাইৰেল কৰাৰ ভাবুকিৰে ধন দাবী কৰিছে চক্ৰটোৱে গুৱাহাটীৰ দিছপুৰ আৰক্ষীয়ে জব্দ কৰিছে 4 যুৱতী 2 যুৱকক গ্ৰেপ্তাৰ এই হানি ট্ৰেপিং চক্ৰৰ ঘটনা সন্দৰ্ভত এতিয়াও তদন্ত অভিযান অব্যাহত দিছপুৰ আৰক্ষীৰ মাইনা ছোনিয়া কৰিশ্মা বেবি নামেৰে জনপ্ৰিয় এই চক্ৰৰ যুৱতী সদস্য বহু লোকক হানি ট্ৰেপিঙৰ জৰিয়তে লুটিছিল লাখে লাখে ধন গুৱাহাটী মহানগৰীৰ ধুনমাটি আৰক্ষীৰ জালত পৰিল এটা তীৰ মাফিয়া ধৃত তীৰ মাফিয়া অজয় বড়ো দীৰ্ঘদিন ধৰি আৰক্ষীৰ চকু ধূলি দি অজয় বড়োৱে চলাই আহিছিল তীৰ আৰু বেহা এখন পাণ দোকান দিয়াৰ চলেৰে চলাইছিল তীৰৰ জোৱা খেল বৰজুলি চাহ বাগিচাত খাদ্যত বিষক্ৰিয়া হৰেণ ভূমিজ নামৰ লোকজনৰ পৰিয়ালটো খাদ্য বিষক্ৰিয়াত আক্ৰান্ত হৈ 5 জন লোক চিকিৎসাধীন চিকিৎসাধীন অৱস্থাত মৃত্যু এগৰাকী কিশোৰীৰ হৰেণ ভূমিজ পৰিয়ালটোৰ কনিষ্ঠ কন্যা বিভা ভূমিজৰ মৃত্যু বজাৰৰ পৰা মাছ আৰু মুৰ্গী ক্ৰয় কৰিছিল হৰেণ ভূমিজে নৈশ আহাৰ গ্ৰহণৰ পিছতে অসুস্থ হৈ পৰে পৰিয়ালটো ঘটনাৰ বুজ লৈ তেজপুৰৰ স্বাস্থ্য বিভাগৰ যেতিয়া সঞ্চালকে স্বাস্থ্য বিভাগৰ দলে সংগ্ৰহ কৰে তেজৰ নমুনা নীট পৰীক্ষাৰ গ্ৰেছ মাৰ্ক প্ৰত্যাহাৰ 1563গৰাকী প্ৰাৰ্থীৰ গ্ৰেছ মাৰ্ক প্ৰত্যাহাৰ কৰিলে NTA উচ্চতম ন্যায়ালয়ক জনালে NTA আৰু কেন্দ্ৰীয় চৰকাৰে উচ্চতম ন্যায়ালয়ত নীট পৰীক্ষাক লৈ এই শুনানি 1563 পৰীক্ষাৰ্থীয়ে পুনৰ দিব লাগিব পৰীক্ষা 23 জুনত নীটৰ পুনৰ পৰীক্ষা 30 জুনত ঘোষণা কৰা হ'ব নীটৰ ফলাফল গ্ৰেছ মাৰ্ক দিয়াটো ভুল আছিল বুলি স্বীকাৰ NTAৰ পৰীক্ষাত কোনো ধৰণৰ দুৰ্নীতি হোৱা নাই এই দাবী কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ উচ্চতম ন্যায়ালয়ৰ এই শুনানিৰ ফলত প্ৰভাৱিত নহ'ব নীটৰ কাউন্সেলিং 6 জুলাইৰ পৰা সূচীমতে হ'ব নীট কাউন্সেলিং প্ৰশ্নকাকত ফাদিলৰো অভিযোগ উত্থাপন হৈছিল নীটৰ পৰীক্ষাত ডিব্ৰুগড়ত বুধবাৰে নিশা 12ত আছুৱে চলালে অভিযান 18 বছৰ অনুৰ্ধৰ লোকক 12ত প্ৰৱেশৰ অনুমতি দিয়াৰ অভিযোগ লাভৰ পিছতে বুধবাৰে নিশা ডিব্ৰুগড় আছুৱে চলালে অভিযান চহৰখনৰ KC পথত অৱস্থিত য়োলো নামৰ বাৰখনত দীৰ্ঘদিনৰ পৰা কলেজীয়া শিক্ষাৰ্থীক প্ৰৱেশৰ অনুমতি দিয়াৰ অভিযোগ লাভ কৰিছিল ছাত্ৰ সংগঠনটোৱে ডিব্ৰুগড় ছাত্ৰ সন্থাৰ সভাপতি তনুজ হালৈ সাধাৰণ সম্পাদক পাপু শইকীয়াৰ নেতৃত্বত যোৱা আছুৰ এটাৰ প্ৰতিনিধি দলে য়োলো নামৰ বাৰখনত চলাই অভিযান পৰৱৰ্তী সময়ত ডিব্ৰুগড় আবকাৰী বিভাগৰ দল উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰে এতিয়াও শান্ত হোৱা নাই মণিপুৰৰ পৰিস্থিতি ক্ৰমাৎ হিংসাত্মক পৰিস্থিতিৰ দিশে মণিপুৰৰ জিৰিবাম বুধবাৰে নিশা পুনৰ ঘৰ জ্বলাই দিলে দুৰ্বৃত্তই নিশা জিৰিবামৰ নগাবস্তিত 5খনকৈ দোকান জ্বলাই দিয়ে দুৰ্বৃত্তই যোৱা বৃহস্পতিবাৰে নিশাৰে পৰা মণিপুৰৰ জিৰিবামত আৰম্ভ হৈছে হিংসাত্মক ঘটনাৰ সূত্ৰপাত হৈছে দুটা গোষ্ঠীৰ মাজত আৰম্ভ হোৱা সংঘাতে ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে মণিপুৰৰ জিৰিবামত ৰাজ্যখনৰ জিৰিবামত পথাৰত কাম কৰি থকা অৱস্থাত এজন খেতিয়কক শিৰচ্ছেদ কৰি হত্যা কৰিছিল ইয়াৰ পিছতে অগ্নিগৰ্ভা পৰিস্থিতিৰ সৃষ্টি হয় হোজাই জিলাত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে বাল্য বিবাহৰ ঘটনা স্বামীৰ বিৰুদ্ধে মুম্বাইৰ পত্নীৰ বাল্য বিবাহৰ অভিযোগ বাল্য বিবাহৰ পূৰ্বে আৰু দুগৰাকী বিবাহ যুৱতীক বিবাহ কৰাৰ অভিযোগ উত্থাপন কৰিছে 3 সন্তানৰ মাতৃ তথা প্ৰথমা পত্নী ৰুকছাৰ বেগমে মুম্বাইৰ প্ৰথমা পত্নী ৰুকছাৰ বেগমৰ কোনো নথকাৰ সুযোগত স্বামীৰ নিৰ্যাতনৰ উপৰিও বিভিন্ন ভয় ভাবুকি দেখুওৱাৰ অভিযোগ উত্থাপন কৰিছে এই ভয় ভাবুকিৰ পিছতে আতংকিত হৈ প্ৰথমা পত্নী ৰুকছাৰ বেগমে আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ ধুবুৰী জিলাৰ বিলাসীপাৰাৰ পৰা 4 কুখ্যাত চোৰক গ্ৰেপ্তাৰ 16 দিনৰ পিছত উদ্ধাৰ গোসাইগাঁৱৰ কচুগাঁও মহামায়া মন্দিৰৰ চুৰি অলংকাৰ 26 মে'ৰ পুৱতি নিশা মা মহামায়া মন্দিৰত সংঘটিত হৈছিল চুৰিকাণ্ড মন্দিৰৰ মহামায়াৰ মুকুট আৰু অলংকাৰকে ধৰি 10 লাখৰ অধিক টকাৰ সামগ্ৰী লুটি নিছিল চোৰে
মাইহাটা চাৰিআলি লাভ জেহাদৰ ঘটনাৰ সৈতে জড়িত এজন যুৱকক আটক নিজকে হিন্দু বুলি পৰিচয় দি এগৰাকী হিন্দু যুৱতীক গুৱাহাটীত ফুৰাবলৈ নিয়াৰ চলেৰে পলুৱাই লৈ গ'ল শ্বিলঙলৈ এই ঘটনাৰ পিছতে বৰপেটাৰ ভেলাৰ ৰকিবুল হক নামৰ যুৱকজনক বজৰং দলৰ কাৰ্যকৰ্তাই আটক কৰি মাইহাটা চাৰিআলি আৰক্ষীক গতাই দিয়ে যোৰহাটৰ পুলিবৰত পিষ্টল দেখুৱাই ব্যৱসায়িক ভাবুকি যুৱকৰ এটা দলৰ বুধবাৰে নিশা পুলিবৰত ৰাজপথৰ কাষত গাড়ী ৰখাই উদ্ভণ্ডালি কৰিছিল চাৰিজনীয়া যুৱকৰ দলটোৱে স্থানীয় লোকে যুৱকৰ দলটোক ৰাজহুৱা স্থানত এনে আচৰণ নকৰিবলৈ কোৱাত গাড়ীৰ পৰা পিষ্টল আনি ব্যৱসায়ীসকলক ভাবুকি দিয়াৰ চেষ্টা কৰে পৰৱৰ্তী সময়ত স্থানীয় লোকৰ তৎপৰতা যুৱকৰ দলটোৰ এজনক কৰায়ত্ত কৰে যদিও আন তিনি যুৱক পলাই যাবলৈ সক্ষম হয় ইতিমধ্যে দুটা যুৱকজনক ৰাইজে গতাই দিয়ে পুলিবৰ আৰক্ষীক ঘটনা সন্দৰ্ভত অঞ্চলজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মহানগৰীৰ হেদায়তপুৰত ডকাইতি কৰিবলৈ আহি ৰাইজৰ ৰূপত পৰা অভিষেক ঠাকুৰৰ ভাড়াঘৰত চলিল অভিযান অভিষেক ঠাকুৰৰ ৰুমৰ পৰা 10 আৰু অধিক লেপটপৰ লগতে জব্দ বহুৱা প্ৰতিজনক সামগ্ৰী এন জি অ'ত কাম কৰাৰ পৰিচয় দিছিল ডকাইতিয়ে অভিষেকৰ ৰুমলৈ সঘনাই আহিছিল অচিনাকি লোক অভিষেকক আটক কৰাৰ সময়ছোৱাত লগত আছিল এগৰাকী যুৱতী কিন্তু অভিষেক আৰক্ষী জালত পৰাৰ পিছতে পলায়ন কৰে যুৱতীগৰাকী উল্লেখযোগ্য যে বুধবাৰে হেদায়তপুৰত এখন জুৱেলাৰী স্বত্বাধিকাৰীক স্প্ৰে মাৰি কৰিছিল লুটপাট ৰাজ্যত পুনৰ মৰেল পুলিচিঙৰ ঘটনা এইবাৰ মৰেল পুলিচিঙৰ বলি হ'ল এগৰাকী মহিলা বঙাইগাঁৱৰ গেৰুকাবাৰীত সংঘটিত হৈছে ঘটনা গেৰুকাবাৰীত এগৰাকী মহিলাক পাছৰ পৰা ছজনীয়া পুৰুষৰ মহিলাৰ দলে নিৰ্মমভাৱে প্ৰহাৰ কৰি কাটি দিয়ে চুলি পৰা পুৰুষৰ সৈতে সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগত নিৰ্মম অত্যাচাৰ মহিলাগৰাকী কাজিৰঙাত অব্যাহত চোৰাং কাঠ মাফিয়াৰ দৌৰাত্মক বৃহস্পতিবাৰে পুৱা এখন কাঠ ভৰ্তি বলেৰ' পিকআপ ভেন জব্দ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ বিষয়াই চেপেনা কুপুৱাৰ দক্ষিণৰ কাৰ্বি পাহাৰৰ পৰা যোৰহাটমুখী আছিল জব্দকৃত বাহনখন মষ্ট ৱান্টেড আন্তঃৰাষ্ট্ৰীয় চাৰিচকীয়া বাহনচোৰক গ্ৰেপ্তাৰ ছয় মাইলৰ ভাড়াঘৰৰ পৰা দিলুৱাৰ আলী নামৰ গাড়ী চোৰটোক গ্ৰেপ্তাৰ কৰে পাতাশিল আৰক্ষীয়ে ভিতৰত দিলুৱাৰ ঘৰ বৰপেটা চলিত মাহত সমগ্ৰ গুৱাহাটী মহানগৰীৰ পৰা 22খন বাহন চুৰি কৰিছিল কুখ্যাত গাড়ী চোৰ দিলুৱাৰ আলীয়ে চুৰি গাড়ীসমূহ মণিপুৰ মেঘালয় বাংলাদেশলৈ সৰবৰাহ কৰিছিল গাড়ী চোৰ দিলুৱাৰে তেজপুৰত আৰক্ষীৰ জালত আলফা সদস্য পত্নীসহ গ্ৰেপ্তাৰ সঞ্জীৱ বৰুৱা ওৰফে দাদু ওৰফে ভাই দাবী কৰা ধন নিবলৈ আহি আৰক্ষীৰ জালত পৰে সঞ্জীৱ বৰুৱা ধৃত সঞ্জীৱ বৰুৱা ওৰফে দাদু ওৰফে ভাই ঘৰ নাও পইচা সপত্নীক সঞ্জীৱ বৰুৱাৰ সৈতে গ্ৰেপ্তাৰ এজন লিংকমেন গ্ৰেপ্তাৰ তেজপুৰ মিলনপুৰৰ লিংকমেন ভৱেশ কলিতা 2016 চনত আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছিল সঞ্জীৱ বৰুৱা মিছন চাৰিআলিৰ এজন ব্যৱসায়িক ধন দাবী কৰিছিল সঞ্জীৱৰ পত্নী বেণ্ডাং জুংচিলাকো গ্ৰেপ্তাৰ কৰিছে হোজাৰ পৰা মেঘালয় অভিমুখী এখন চোৰাং গৰু ভৰ্তি বাহন জব্দ ক্ষেত্ৰীয় আৰক্ষীয়ে জব্দ কৰিছে গৰু ভৰ্তি বাহনখন সাতটা চোৰাং গৰু সৰবৰাহ কৰা দুই সৰবৰাহকাৰীক আটক দুটা সৰবৰাহকাৰী দুটা দিলুৱাৰ হুছেইন আৰু চিৰাজ আলী অসম অৰুণাচল সীমান্তত আবকাৰী অভিযান অসম অৰুণাচল সীমান্তৰ 12 মাইলত ৰঙাপৰা আবকাৰী বিভাগে অভিযান চলাই এজন সুৰা ব্যৱসায়ীক সুৰা সৰবৰাহকাৰীক আটক কৰি জব্দ কৰাৰ লগতে প্ৰায় 6 লাখ টকাৰ অৰুণাচলী সুৰা জব্দ কৰিছে ড্ৰাগছৰ বেহা কেন্দ্ৰ কৰি উত্তপ্ত ফিলৌবাৰী ড্ৰাগছৰ বিৰুদ্ধে হাল্লা বোল একাংশ মহিলাৰ ফিলৌবাৰী আৰক্ষী থানাৰ অন্তৰ্গত পদুমপথাৰ গাঁৱত থকা ড্ৰাগছ মাফিয়া চুমি দেউৰীৰ বাসগৃহৰ সন্মুখত একাংশ মহিলাৰ উত্তাল পৰিৱেশ চুবি দেউৰী গ্ৰেপ্তাৰ দাবীত আৰক্ষী থানা ঘেৰাও কৰিছিল শ শ ৰাইজে ড্ৰাগছৰ বেহা বন্ধ কৰাৰ লগতে ড্ৰাগছ বেপাৰী চুবি দেউৰীক গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি বিহাৰ দাবী জনাইছে ৰাইজে আৰক্ষী আৰু প্ৰতিবাদী মহিলাৰ মাজত খণ্ডযুদ্ধও হয় স্থানীয় ফিলৌবাৰী আৰক্ষীৰ ভূমিকাত অসন্তুষ্ট স্থানীয় ৰাইজ পুৰণি গুদামৰ বিভিন্ন প্ৰান্তত চোৰৰ চাফাই অভিযান বুধবাৰে নিশা নামঘৰ মানুহৰ ঘৰ দোকানত চোৰে চলালে লুটপাট চোৰে লুটি নিলে লক্ষাধিক টকাৰ সা সম্পত্তি আ অলংকাৰ একে নিশাই বহু গাঁৱত চোৰৰ লুটপাটক লৈ ৰাইজ আতংকিত হৈ পৰিছে হাইলাকান্দিৰ ৰহস্যজনক অৱস্থাত উদ্ধাৰ মৃতদেহ ঘৰৰ ভিতৰত উদ্ধাৰ তাপস পুৰকাষ্ঠ নামৰ এজনৰ মৃতদেহ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা পুৰকাষ্ঠ হাইলাকান্দি চহৰৰ টোল ৰোডস্থিত তেওঁৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে মৃতদেহটো ঘৰটোত অকলেই বাস কৰিছে তাপস পুৰকাষ্ঠ মূৰত আঘাতৰ চিন স্পষ্ট তাপস পুৰকাষ্ঠ নামৰ লোকজনৰ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে পঠিয়াই বৃহস্পতিবাৰে দিনৰ প্ৰায় 12 বজাত প্ৰতিবেশীয়ে তাপস পুৰকাষ্ঠৰ চিঞৰ শুনিছিল লগেজন অচিনাক্ত যুৱকে ঘৰটোৰ পৰা পলায়ন কৰাও দেখে প্ৰতিবেশীয়ে 29 মে'ৰ পৰা সন্ধানহীন দুজনৰ ক্ষুদ্ৰ ব্যৱসায়ী অজিত সাহা 29 মে'ৰ পুৱা দোকান খুলিবলৈ বুলি নিজৰ ঘৰৰ পৰা ওলাই যোৱাৰ পিছৰে পৰা সন্ধানহীন হয় ক্ষুদ্ৰ ব্যৱসায়ী অজিত সাহা সন্ধানহীন অজিত সাহাক বিচাৰি এতিয়া হাহাকাৰ লাগিছে পৰিয়ালত ইতিমধ্যে নিৰ্দেশ সন্দৰ্ভত থানাত এজাহাৰ দাখিল কৰা হৈছে কামৰূপ মহানগৰ জিলা শিক্ষা বিভাগৰ নিৰ্দেশনা অম্বুবাচীৰ সময়ত পৰীক্ষা অনুষ্ঠিত নকৰিবলৈ নিৰ্দেশ 22 জুনৰ পৰা নীলাচলৰ বুকুত আৰম্ভ হ'ব অম্বুবাচী মেলা 26 জুনত অন্ত পৰিব অম্বুবাচী মেলা অম্বুবাচী মেলাৰ বাবে পৰীক্ষাৰ সময়সূচী প্ৰকাশ কৰা বিদ্যালয়ক পৰীক্ষাৰ সময়সূচী পুনৰ প্ৰস্তুত কৰিবলৈ নিৰ্দেশ কামৰূপ মহানগৰ প্ৰশাসনৰ নিৰ্দেশনা অনুযায়ী জিলা শিক্ষা বিভাগে জাৰি কৰিলে নিৰ্দেশনা খহনীয়া পৰিদৰ্শনৰ বাবে ডিব্ৰুগড়ত উপস্থিত জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা ডিব্ৰুগড়ৰ মাইজান ঘাটৰ
খহনীয়া নাৱেৰে পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। টিংখাঙৰ মাটিকটালৈকে গৰা খহনীয়া পৰিদৰ্শন কৰিলে মন্ত্ৰীগৰাকীয়ে। তিনিচুকীয়া গুইজান খামটি গোৱালি কালিবাৰী ডিব্ৰু নদী প্ৰবল খহনীয়া। বৃহস্পতিবাৰে খহনীয়াগ্ৰস্ত অঞ্চলটো পৰিদৰ্শন কৰা জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই ডিব্ৰু নদীৰ খহনীয়া এলেকাত বিভাগীয় কৰ্তৃপক্ষক জিঅ' বেগ দিবলৈ নিৰ্দেশ জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা। পানী থকা আৰ্চেনিকৰ বাবে ওদালগুৰি জিলাৰ উত্তৰৰ বুকৰাঝাৰ গাঁওখনত ভয়াৱহভাৱে বৃদ্ধি পাইছে কৰ্কট ৰোগ। এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে পৰা গাঁওখনৰ সাতটাকৈ দমকলৰ পানী ব্যৱহাৰ নকৰিবলৈ নিষেধাজ্ঞা জাৰি কৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগে। কেন্সাৰ ভিলেজলৈ ৰূপান্তৰ হোৱা ওদালগুৰি উত্তৰৰ বুকৰাঝাৰ গাঁওখনত বিগত তিনি বছৰত 20জনতকৈ অধিক লোকে কৰ্কট ৰোগত আক্ৰান্ত হৈ মৃত্যু হ'ব লৈছে। তাৰ পিছতে মংগলদৈস্থিত কেন্সাৰ প্ৰতিষ্ঠানৰ তৰফৰ পৰা গাঁওখনত চলোৱা হৈছিল একজৰী কেন্সাৰ ৰোগে দেখা দিয়া উত্তৰৰ বুকৰাঝাৰ গাঁওখনৰ কেইবাটাও পৰিয়ালৰ দমকলৰ পানীৰ নমুনা সংগ্ৰহ কৰিছিল টংলা জনস্বাস্থ্য কাৰিকৰী বিভাগে। তাৰ পিছতে উদ্বেগজনকভাৱে ভুৱা ভুৱা আৰ্চেনিকৰ উমান পাই লগে লগে গাঁওখনৰ সাতটাকৈ দমকল চিল কৰি দিয়ে জনস্বাস্থ্য কাৰিকৰী বিভাগে। এতিয়া উত্তৰ বুকৰাঝাৰ গাঁওখনত সাতটাকৈ দমকল চিল কৰি দিয়াৰ পিছতে বিশুদ্ধ খোৱা পানীৰ অভাৱে দেখা দিছে সমগ্ৰ অঞ্চলটোত। ইফালে গাঁওখনত থকা জলজীৱন আঁচনিৰ পানীও সম্পূৰ্ণৰূপে খোৱাৰ অনুপযোগী হোৱাৰ বাবে বিপাঙত পৰিছে গাঁওবাসী, কাৰণ দমকলকেইটা চিল কৰিয়ে দায়িত্ব সামৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগে। বৰলীয়া নৈৰ বুকুত কলৰ ভূৰেৰে বিপদ সংকুল যাত্ৰা কণ কণ শিক্ষাৰ্থী। ডঙিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত গৰমখুং ডিঙৰা নৈত স্থানীয় ৰাইজে নিজৰ খৰচেৰে এখন বাঁহৰ দলং নিৰ্মাণ কৰিছে যদিও সেইখনৰ নৈৰ বাঢ়নী পানী উটুৱাই নিয়ে, যাৰ ফলত এতিয়া যাতায়াত ব্যৱস্থাও সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। বাঢ়নী পানীত বাঁহৰ দলংখন উটি যোৱাত গৰমখুং শিঙৰাত এতিয়া যাতায়াত ব্যৱস্থাও সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। উপায়হীন ৰাইজে এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া এখন দলং নিৰ্মাণ কৰাৰ লগতে বৰ্তমান সময়ত চলিব পৰাকৈ নাৱৰ ব্যৱস্থা কৰিবলৈও জনাইছে আহ্বান। একবিংশ শতিকাতো বাঁহৰ দলং আৰু টুলুঙা নাৱেৰে যাতায়াত। এই দৃশ্যৰ গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ জিৰা তাৰেং থুপ অঞ্চলৰ অঞ্চলটোৰ বাসিন্দাসকলে দলঙেৰে খোজকাঢ়ি পাৰ হ'লে 5 টকা আৰু দুচকীয়া বাহন পাৰ হ'লে ৰাইজে দিব লাগে 20 টকা। বিদ্যালয়লৈ যোৱা ছাত্ৰ ছাত্ৰীসকলেও দলং পাৰ হোৱাৰ বাবদ ধৰিব লাগে নহয়। নলবাৰীৰ ফুলগুৰি জানৰ ওপৰত থকা এখন কাঠৰ দলং বিধ্বস্ত হৈ পৰিছে। বছৰ বছৰ ধৰি দলংখন মেৰামতি কিংবা নিৰ্মাণ নকৰিলে চৰকাৰে, যাৰ বাবে আজিও স্তব্ধ হৈ পৰিছে দলংখনৰ বিপদ সংকুল যাত্ৰা। গহপুৰৰ পূৰ্বজ্যোতি কৃষি পাম নিগমৰ এটা পথ বৰষুণ দিলে পানীৰ তলত থাকে। বোকাৰে ভৰি পৰা পথটোৰে ৰাইজে যাতায়াত কৰি আহিছে বছৰ বছৰ ধৰি। বৰষুণ দিলে পথটোৱে জমৰ যাতনা ভোগাই আহিছে ৰাইজক। উচিতে পথটো নিৰ্মাণ কৰিবলৈ চৰকাৰলৈ আহ্বান গাঁৱৰ ৰাইজৰ। মৰণ ফাণ্ডত পৰিণত গোৱালপাৰা চহৰৰ সমীপতে থকা এখন জৰাজীৰ্ণ কাঠৰ দলং প্ৰতিদিনে হাজাৰ হাজাৰ লোকে মৰণত শৰণ দি যাতায়াত কৰিবলগীয়া হৈছে ভগা দলঙেৰে। নামপাৰা আৰু বদলমাৰী পাৰ্ট 1 আৰু পাৰ্ট 2 সংযোগী দলংখন প্ৰায় জহি খহি যোৱাৰ উপক্ৰম ঘটিছে। উত্তৰবংগলৈ উচ্চ মাধ্যমিক বিদ্যালয়ৰ বৃহৎ কেলেংকাৰীৰ অভিযোগ। বিদ্যালয়খনত মধ্যাহ্ন ভোজনৰ খাদ্য, ইউনিফৰ্ম, ভ্ৰমণৰ নামত আবণ্টিত ধন আত্মসাতৰ বৃহৎ অভিযোগ প্ৰধান শিক্ষয়িত্ৰী দীপালী দেৱীৰ বিৰুদ্ধে। এই সন্দৰ্ভত বিদ্যালয় পৰিচালনা সমিতিয়ে শিক্ষা বিভাগক দাখিল কৰিছে অভিযোগ। যোৰহাটৰ চিৰতীয়া গাঁৱৰ বিকুটৰ সংখ্যা পৰ্বতীয়া উচ্চ মাধ্যমিক বিদ্যালয়ত কৃত্ৰিম বান। এজাক বৰষুণ দিলেই কৃত্ৰিম বানত বুৰ যায় বিদ্যালয়খন। শ্ৰেণীকোঠাসমূহৰ বাহিৰত আবদ্ধ হৈ পৰা পানীৰ বাবে বিদ্যালয়খনত এক কদৰ্জময় পৰিৱেশৰ সৃষ্টি হৈছে। জৰাজীৰ্ণ দেৱাল আৰু কৃত্ৰিম বানৰ সমস্যা সমাধানৰ দাবীত সাতগাঁও পুবেৰুণ নগৰ মহিলা সমিতিৰ উত্তাল প্ৰতিবাদ। সাতগাঁও পুবেৰুণ নগৰস্থিত বেলি নামৰ পানী কোম্পানীটোৰ সন্মুখত মহিলা সমিতিয়ে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। ভূমিপত্ৰৰ দাবীত কলিয়াবৰত উত্তাল প্ৰতিবাদ। অসম চাহ জনজাতি ছাত্ৰ সন্থা নগাঁও জিলা সমিতি আৰু নগাঁও শাখাৰ উদ্যোগত 5 শতাধিক চাহ শ্ৰমিকে কলিয়াবৰ তিনিআলিত সাব্যস্ত কৰিলে প্ৰতিবাদ। মূল্য বৃদ্ধিৰ ৰোধৰ দাবীত গোৱালপাৰা জিলা কমিটি CPIMৰ উত্তাল প্ৰতিবাদ। গোৱালপাৰা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ৰাজনৈতিক দলটোৱে সাব্যস্ত কৰিলে প্ৰতিবাদ। এই প্ৰতিবাদত ধুবুৰী লোকসভাৰ কংগ্ৰেছ দলৰ সাংসদ ৰকিবুল হুছেইন, গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক এ কে ৰচিদ আলমৰ লগতে বহু কংগ্ৰেছী নেতাই অংশগ্ৰহণ কৰে। জম্মু কাশ্মীৰৰ তীৰ্থযাত্ৰীৰ ওপৰত কৰা আক্ৰমণক লৈ মৰণত জেহাদীৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। বিশ্ব হিন্দু পৰিষদ বজৰং দলে 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি জেহাদীৰ পুতলিকা দাহ কৰি তীৰ্থযাত্ৰীৰ ওপৰত কৰা আক্ৰমণৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। শাক পাচলিৰ মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সাধাৰণ জনতাক। মূল্য বৃদ্ধিক লৈ টাস্ক ফৰ্চ গঠন কৰিবলৈ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে 100 টকাৰ জিকা হ'লগৈ 60 টকা, ভুল 40 টকা, পটল 60 টকালৈ হ্ৰাস পায়। উন্নত প্ৰজাতিৰ ধানৰ নামত ওলাইছে পটান। তিতাবৰৰ ৰঙাজানত কৃষকৰ হাহাকাৰ। তিতাবৰৰ কৃষি গৱেষণা কেন্দ্ৰৰ ধানৰ বীজ লৈ এতিয়া বিপদত পৰিছে কৃষকসকল। ৰঙাজানৰ কেইবাজনো কৃষকে উন্নত মানৰ ধানৰ বীজ ক্ৰয় কৰিছিল তিতাবৰৰ কৃষি গৱেষণা কেন্দ্ৰৰ পৰা। জখলাবন্ধাত ই ৰিক্সা চালকৰ প্ৰতিবাদ। বুধবাৰে নগাঁও পৰিবহণ বিভাগে ৰাষ্ট্ৰীয় ঘাইপথত ই ৰিক্সা চলোৱাত নিষেধাজ্ঞা দিছিল চালকক। লগতে বহু ই ৰিক্সা জব্দ কৰিছিল পৰিবহণ বিভাগে, যাৰ বাবে বৃহস্পতিবাৰে উপায়বিহীন হৈ প্ৰতিবাদত বহিল চালকসকল।
রঙাপাড়াত বিগত দুটা বছৰ সম্পূৰ্ণ নহল জলজীৱন মিছনৰ আঁচনিৰ কাম। রঙাপাড়াৰ নাহৰণি গ্ৰান্তৰ গাঁৱত এখন পানী যোগান আঁচনি নিৰ্মাণৰ কাম আৰম্ভ হৈছিল 2021-22 বৰ্ষত। কিন্তু পৰিতাপৰ কথা যে বিগত দুটা বছৰে গাঁৱৰ 280টা পৰিয়ালে এই বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈ থাকিবলগীয়া হৈছে। বাক্সাত ধোৱা চাঙত কোটি টকীয়া জলজীৱন আঁচনি। বাক্সাৰ আদালবাৰীত 2021-22 বৰ্ষতে জলজীৱন মিছনৰ অধীনত নিৰ্মাণ কৰিছিল এখন কোটি টকীয়া বিশুদ্ধ খোৱাপানী যোগান আঁচনি। কিন্তু নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ দুবছৰ পিছতো আজিলৈ বৃহত্তৰ আদালবাৰীবাসীয়ে লাভ নকৰিলে এটুপিও বিশুদ্ধ খোৱাপানী। উৎকৃষ্ট ধানৰ বীজ খেতিয়কক প্ৰয়োজন অনুসাৰে কৃষি বিভাগৰ যোগান নধৰাৰ অভিযোগ শিৱসাগৰ কৃষকৰ। এইবাৰ জিলাসমূহলৈ পূৰ্বৰ তুলনাত প্ৰায় 50% ধানৰ বীজ কমকৈ যোগান ধৰাত বহু খেতিয়ক বিমুখ হ'বলগীয়া হৈছে। ইফালে জিলাই জিলাই অতি কম পৰিমাণৰ বীজ যোগান ধৰাত খেতিয়কৰ মাজত বিতৰণৰ ক্ষেত্ৰতো বিমুৰত পৰিছে বিষয়া কৰ্মচাৰীসকল। উৎকট গৰমৰ সময়ত দেহা শীতল কৰা এটা পথ। মৰাণৰ সমীপৰ তথা চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ খুমটাই চাহ বাগিচাৰ এই পথটোৱে দৃষ্টি আকৰ্ষণ কৰিছে বহুতৰে। পথটোৰ দুই কাষে শাৰী শাৰীকৈ আছে 178 বছৰীয়া প্ৰকাণ্ড গছ। গহপুৰৰ স্বাস্থ্য বিভাগে গাঁৱে গাঁৱে বিভিন্ন সজাগতামূলক আঁচনি ৰূপায়ণ কৰিছে। গহপুৰৰ নৈপৰীয়া অঞ্চল বাটমাৰীত স্বাস্থ্য বিভাগে অনুষ্ঠিত কৰিছে শাহু বোৱাৰী সন্মিলন। ইয়াৰ জৰিয়তে গৰ্ভৱতী মহিলা কেনেদৰে যতন ল'ব লাগে এই বিষয়ে অৱগত কৰা হয়। ধৰ্মশালাৰ আশ্ৰয় লৈ চলিছে নগাঁও জিলাৰ কলিয়াবৰ আৰক্ষী থানাৰ অধীনৰ শিলঘাট আৰক্ষী চকীখন। বিগত 10 বছৰে ধৰ্মশালাৰ আশ্ৰয় লৈ চলিছে আৰক্ষী চকীখন। এই আৰক্ষী চকীখনৰ বাবে নিৰ্দিষ্ট ভূমি থকাৰ স্বত্তেও কোনো এখন চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে আৰক্ষী চকীখন স্থায়ীভাৱে নিৰ্মাণৰ ক্ষেত্ৰত। মাইহেটা চাৰিআলিৰ গোপেশ্বৰ দেৱালয়ৰ সমীপত শোকাৱহ পথ দুৰ্ঘটনা। তীব্ৰ বেগী ট্ৰাকে মহতিয়াই নিয়া থিতাতে নিহত হয় গোপেশ্বৰ দেৱালয়ৰ পুৰোহিত ৰবীন শৰ্মা। পূজা কৰি দেৱালয়ৰ পৰা ওলাই অহাৰ সময়ছোৱাতে ট্ৰাকখনে মহতিয়াই নিয়ে লোকজনক। বৃহস্পতিবাৰে কপিলী নদীত বন্ধ থাকে নাৱৰ চলাচল। কাৰ্বি আংলং দিশত স্থাপন কৰা নাও ঘাটৰ মহলদাৰ আৰু শিক্ষাৰ্থীৰ মাজত সংঘাত লগাৰ ফলতে বন্ধ থাকে নাৱৰ চলাচল। বুধবাৰে নাৱত মাত্ৰাতকৈ অধিক শিক্ষাৰ্থী উঠা সময়ছোৱাত মহলেৰে বাধা দিয়াক লৈ সংঘাতৰ সূত্ৰপাত ঘটিছিল। গহপুৰ তিনিগুণীয়াত আঢ়ৈমহীয়া শিশুৰ মৃত্যু। আঢ়ৈ মাহতে তিনিটাকৈ ইনজেকশ্যন দিয়াৰ পিছতে মৃত্যু হয় কণমানী কন্যা সন্তানটিৰ। নলিনীবাৰী অংগনবাড়ী কেন্দ্ৰত এগৰাকী ANM নাৰ্ছে বুধবাৰে বিয়লি দিছিল ইনজেকশ্যন। তাৰ পিছতে বৃহস্পতিবাৰে শিশুটিৰ মৃত্যু হয়। গোসাঁইগাঁও শিক্ষা খণ্ডৰ বাহনাই LP স্কুলত মাত্ৰ এজন শিক্ষকে পাঠদান কৰায় 5টা শ্ৰেণীৰ শিক্ষাৰ্থীক। বিদ্যালয়খনৰ 2টা শ্ৰেণীকোঠাত শিক্ষকজনে চলাইছিল পাঠদান। বিদ্যালয়খনৰ শিক্ষকৰ অভাৱত এতিয়া শৈক্ষিক পৰিৱেশ বিনষ্ট হোৱাই নহয় উপযুক্ত শিক্ষা আহৰণৰ পৰাও বঞ্চিত হৈছে কণ কণ ছাত্ৰ ছাত্ৰী। নুমৰিগড়ৰ ভিন্ন প্ৰান্তত এতিয়া দিনে নিশাই চলিছে বন্য হস্তীৰ ট্ৰাক। দৈনিক হাতীৰ এটা জাকে 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ লেটেকুজান চাহ বাগিচা দৈগ্ৰুং চাহ বাগিচাত অৱস্থান কৰি সন্ধিয়া হোৱাৰ লগে লগে কাষৰীয়া গাঁওসমূহত চলাই সন্ত্ৰাস। বন্য হস্তীৰ আতংকত উজাগৰি নিশা কটাই গাঁওবাসীয়ে। বকুৰ জাৰিহাট তেলশালিত বন্য হস্তীৰ উপদ্ৰৱ। বিগত কিছুদিন ধৰি এটা বন্য হস্তীৰ জাকৰ উপদ্ৰৱ অব্যাহত অঞ্চলটোত। অঞ্চলটোত এগৰাকী দৰিদ্ৰ বৃদ্ধাৰ চৰকাৰী বাসগৃহ ভাঙি লণ্ডভণ্ড কৰিলে বন্য হস্তীৰ জাকে। হাতীৰ আক্ৰমণৰ পৰা কথম প্ৰাণ ৰক্ষা বৃদ্ধাগৰাকীৰ। জামুগুৰিহাটৰ দক্ষিণাঞ্চলত বনৰীয়া গাহৰিৰ ট্ৰাক। অঞ্চলটোৰ দিলাগদাৰী নদীপৰীয়া কেইবাখনো গাঁৱত বিগত কিছুদিন ধৰি বনৰীয়া গাহৰিয়ে চলাইছে উপদ্ৰৱ। নিশাৰ ভাগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ষষ্ঠ সংযোজনৰ পৰা ওলাই অহা বনৰীয়া গাহৰিটোৱে দক্ষিণাঞ্চলৰ কেইবাখনো গাঁৱত খেতিপথাৰ বিনষ্ট কৰিছে। মৰাণৰ ভয়ংকৰ পথ দুৰ্ঘটনা। এখন দ্ৰুতবেগী ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল পথৰ ওপৰত। দুৰ্ঘটনাত কথম প্ৰাণ ৰক্ষা ট্ৰাক চালকৰ। ট্ৰাকখনত কঢ়িয়াই নিছিল বিছলেৰী পানীৰ বটল। স্থানীয় ৰাইজৰ তৎপৰতাত উদ্ধাৰ চালকজন। মৰাণৰ IDO মিউজিক ভৱনৰ সন্মুখত এই দুৰ্ঘটনা সংঘটিত হয়। ডিব্ৰুগড়ৰ চৌকিডিঙিত বৃহস্পতিবাৰে পুৱাই ঘটিল অঘটন। বিলাসী বাহনত উভালি পৰিলে একোজোপা প্ৰকাণ্ড গছ। মৰিগাঁৱত চাইবাৰ অপৰাধীৰ বিৰুদ্ধে চলিল অভিযান। মৰিগাঁৱৰ ভিন্ন প্ৰান্তত অভিযান চলাই 10জন চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ কৰা হয়। চৰাইদেউ জিলাৰ মথুৰাপুৰ ভকত গাঁৱত বৃক্ষৰোপণ কাৰ্যসূচী গ্ৰহণ। প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ অসমৰ সোণালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি চৰাইদেউ জিলাৰ মথুৰাপুৰত এই বৃক্ষৰোপণ কাৰ্যসূচী। কলিয়াবৰৰ শ্ৰী শ্ৰী বৰসত্ৰৰ কলিয়া গোঁসাই থান আৰু সৌভাগ্য মাধৱ দেৱালয়ত ঐতিহাসিক সম্পদ সংৰক্ষণ সম্পৰ্কীয় প্ৰশিক্ষণ শিবিৰ। সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰথম পুৰস্কাৰ লাভ কৰিছে তামোলপুৰস্থিত কেৰিয়াৰ ইনফো বাক্সা নামৰ এটা কম্পিউটাৰ প্ৰতিষ্ঠানে। ক্ষুদ্ৰ উদ্যোগ গঢ়ি স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন দেখুৱাইছে গোলাঘাট জিলাৰ মেৰাপানীস্থিত নলনী পথাৰ নামৰ দুই যুৱকে। উৰ্বৰা আৰু জীৱন চুতীয়া নামৰ দুই যুৱকে ক্ষুদ্ৰ উদ্যোগৰে ধূপকাঠি নিৰ্মাণ কৰি নিজৰ লগতে আন কেইবাজনো যুৱকক স্থায়ী সংস্থাপন দিছে। ভাৰতলৈ 2036 অলিম্পিক অনাৰ প্ৰয়াস। উত্তৰ পূবৰ অন্যতম ৰাজ্য মিজোৰামৰ এই কথা প্ৰকাশ কৰিছে মিজোৰামত চলি থকা স্পৰ্টছ কনক্লেভত। উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যৰ ক্ৰীড়ামন্ত্ৰীৰ লগতে দেশৰ বহুকেইটা ক্ৰীড়া সংগঠনৰ বিষয়ববীয় অলিম্পিয়ানে অংশ লৈছে এটা বৃহৎ স্পৰ্টছ কনক্লেভ। আইজলৰ ফকলেণ্ডৰ বেপ্টিষ্ট চেণ্টাৰত অনুষ্ঠিত হৈছে এই স্পৰ্টছ কনক্লেভ। এই কনক্লেভৰ জৰিয়তে উত্তৰ পূবৰ বিভিন্ন ক্ষেত্ৰৰ খেলুৱৈসকলক সাজু কৰি তোলাৰ হৈছে প্ৰশিক্ষণৰ বাবে।
নতুনদিল্লীত অনুষ্ঠিত হওয়া সিরু ক্লাসিক দেহস্ত্রী প্রতিযোগিতা স্বর্ণ পদক অর্জন করেছে তিনিচুকীয়ার বিপুল চেতিয়ায়। ইতালীত উপস্থিত প্রধানমন্ত্রী নরেন্দ্র মোদী G7 শীর্ষ সম্মিলনত অংশগ্রহণের ইতালীত উপস্থিত হয়েছে প্রধানমন্ত্রী। জম্মু কাশ্মীর বিগত তিনদিন ধরে অব্যাহত আছে সন্ত্রাসবাদী আর নিরাপত্তারক্ষীর সংঘর্ষ। এই পর্যন্ত জম্মু কাশ্মীর নিরাপত্তারক্ষীর আক্রমণ নিহত হয়েছে দুটাক সন্ত্রাসবাদী। জম্মু কাশ্মীর কঠুয়া আর ডুডা জেলার গান্ডুত সংঘটিত দুটা পৃথক দুর্ঘটনাত অভিযানত নিহত হয়েছে সন্ত্রাসবাদী দুটা। মঙ্গলবার মাঝনিশা কাশ্মীরের ভাদেরভাহ পাঠানকোট পথর 4 নম্বর রাইফলস আর আরক্ষী যৌথ চেকপোস্টত সন্ত্রাসবাদী আক্রমণ চলাইছে। মঙ্গলবার সন্ধ্যা সাইদা সুখল গাঁত সংঘটিত সন্ত্রাসবাদী আক্রমণত এজন সাধারণ লোক আহত হয়েছে। পরবর্তী সময় চলা তালাচী অভিযানের সময় চলা দুজন সন্ত্রাসবাদী নিহত হয়। জম্মু কাশ্মীর শেহতীয়া পরিস্থিতিক লোক উদ্বিগ্ন প্রধানমন্ত্রী নরেন্দ্র মোদী। জম্মু কাশ্মীর সন্ত্রাসবাদী আক্রমণের ঘটনা সংঘটিত হওয়ার পিছতে আজি রাজ্যখনের পরিস্থিতি সন্দর্ভত আলোচনা মিলিত হয়। জম্মু কাশ্মীরক লৈ হওয়া এই পর্যালোচনা বৈঠকত প্রধানমন্ত্রীয়ে জম্মু কাশ্মীরক সক্রিয় হয়ে থাকা পাক সন্ত্রাসবাদী যিকোনো প্রকার প্রত্যাহ্বান জানাবলৈ নির্দেশ দিয়ে। সিকিমর মঙ্গনত সংঘটিত ভয়ঙ্কর ভূমিস্খলনত তিনিজনের মৃত্যু। ভূমিস্খলনত সন্ধানহীন হয়ে আছে আন তিনিজন লোক। সিকিমর মঙ্গনত সংঘটিত বান ভূমিস্খলনত বুর গৈছে দুচকীয়া চারিচকীয়া বাহন। মঙ্গন চহৰৰ সমীপর নাম পথাঙত বন্ধ পথ ব্যাহত যাতায়াত। তিস্তানৈৰ বাঢ়নী পানীৰ সৃষ্টি হওয়া বানত ডুব গল মেলি ৰাজহুৱা খেলপথাৰ। উত্তৰ সিকিমত ব্যাহত মোবাইল নেটওয়ার্ক। মুম্বাইত আইসক্রিম খাবলৈ হতভম্ব হল গ্রাহক। অনলাইন যোগে অর্ডার দিয়া আইসক্রিমত ওলাল মানুষের আঙুলি। আজিৰ পৰা ভক্তৰ বাবে মুকলি হল পুৰী জগন্নাথ মন্দিৰৰ 4খন দুৱাৰ। উড়িষ্যাৰ নতুন মুখ্যমন্ত্রী মোহন শরণ মাঝির এই পদক্ষে। মার্কিন যুক্তরাষ্ট্রের ফ্লোরিডাত বানৰ সংহাৰ। নিৰানব্বৈ হোৱা বৰষুণৰ ফলত মিয়ামি আৰু ফোর্ট লোডাৰডেল অঞ্চল বুৰ গৈছে বানত। আৰু এয়া আছিল আজিৰ দুটা সংবাদ। নমস্কাৰ।